যাক আমি কাব্যঋষি বুলি কওঁ জানো, তেখেতৰ মহাপ্ৰয়াণ ঘটিছে, মৃত্যু হৈছে। মই তেখেতৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছোঁ আৰু তেখেতৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। কি ক'ম, এতিয়া এজনৰ পাছত এজনকৈ কেইবাটাও বহুখিনি দুঃসংবাদ আহিল, তেখেতৰ আত্মাৰ শান্তি কামনা কৰিছোঁ। হয়, ৰাজ্য অসমৰ কাৰণে খুব অপূৰণীয় ক্ষতি, আৰু বিশেষকৈ অসমৰ কাব্য সাহিত্যলৈ তেখেতৰ অৱদান আমি মানে হিমালয় পৰ্বতসমূহ অৱদান তেখেতে আগবঢ়াই গৈছে। তেখেতক অসমবাসীয়ে সদায় স্মৰণ কৰিব, তেখেত আমাৰ বাবে সদায় চিৰপূজ্য, চিৰনমস্য, চিৰস্মৰণীয় হৈ থাকিব। যাক আমি কাব্যঋষি বুলি কওঁ জানো, তেখেতৰ মহাপ্ৰয়াণ ঘটিছে, মৃত্যু হৈছে। মই তেখেতৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছোঁ আৰু তেখেতৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। কি ক'ম, এতিয়া এজনৰ পাছত এজনকৈ কেইবাটাও বহুখিনি দুঃসংবাদ আহিল, তেখেতৰ আত্মাৰ শান্তি কামনা কৰিছোঁ। হয়, ৰাজ্য অসমৰ কাৰণে খুব অপূৰণীয় ক্ষতি, আৰু বিশেষকৈ অসমৰ কাব্য সাহিত্যলৈ তেখেতৰ অৱদান আমি মানে হিমালয় পৰ্বতসমূহ অৱদান তেখেতে আগবঢ়াই গৈছে। তেখেতক অসমবাসীয়ে সদায় স্মৰণ কৰিব, তেখেত আমাৰ বাবে সদায় চিৰপূজ্য, চিৰনমস্য, চিৰস্মৰণীয় হৈ থাকিব।